বন্ধু বান্ধৱীসকল, মই এয়া কেৰাহীত ৰসুন দি দিছোঁ। তেল গৰম হৈ আছে, চাওক দি দিছোঁ। মই কলডিল আচাৰৰ বাবে ৰসুন তেলত দি দিলোঁ আৰু এইখিনি শুকুৱাই থোৱা কলডিল হয় বইল কৰি পিনি মই ৰ'দত অকণমান দি লৈছিলোঁ। ভিডিঅ'টো বেছি দীঘল হ'ব বুলি মই ইমানখিনি নেদেখুৱালোঁ। এইখিনি ফেনৰ তলত শুকুৱাই লৈছোঁ অকণমান, ধুনীয়াকৈ কাটি ধুই আকৌ অকণমান 15 মিনিট বইল কৰি লৈ পিনি এইখিনি মই এনেকৈ কৰি চলা এখনত অকণমান পানীখিনি জৰজৰীয়া কৰি ল'লোঁ ফেনত শুকুৱাই লৈ। এইখিনি অকণমান লৰাই দিছোঁ অকণমান। এনেকৈ ভাজি ল'লে মানে তেতিয়া কেঁচা কেঁচা ভাপটো নাইকিয়া হয়। ৰচুনখিনিও ভাজি ল'লোঁ, টুকুৰি টুকুৰিকৈ ৰচুন কাটি লৈ পিনি এনেকৈ ভাজি লৈছোঁ। আপোনালোকে কলডিলৰ আচাৰ বনাইছে নাই? যদি নাই বনোৱা, এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই ল'ব। মই 2টা কলডিল লৈছিলোঁ, বাৰীৰ ভীমকলৰ কলডিল। তাৰপিছতে মই সেয়া কাটি ধুনীয়াকৈ ধুই আকৌ বইল কৰি পানীটো পেলাই চেপি পানি আকৌ ফেনৰ তলত ধুনীয়াকৈ হাৱা দি পানি শুকুৱাই ল'লোঁ। আপোনালোকে এনেকৈ কলডিলৰ আচাৰ বনাইছে নাই জনাব দেই। মই এনেকৈ কৰি বনাইছোঁ, নতুন নতুন লাগিব পাৰে কলডিলৰ আচাৰ, হ'লেও তাৰমানে আপোনালোকে বনাই খাব পাৰিব। যিসকলে কলডিল খাবলৈ বেয়া পায়, তেনেকৈ কৰি বনাই থ'লে মানে পিছতো সোৱাদ লৈ থাকিব পাৰিব। খাবলৈ ভাল লাগে, বহুত ভাল লাগে, খাই চাব। এইখিনি ভাজি ল'লোঁ মই। এতিয়া ইয়াত হালধি অকণমান দি দিছোঁ, নিমখো অকণমান দি দিম। এতিয়া যিহেতু নিমখ দিয়া নাছিলোঁ, এতিয়া নিমখ হালধি চব আৰু এনেকৈ কৰি দি লৈছোঁ। সেইখিনি এতিয়া ভাল ধৰণে লাৰি দিব লাগিব, লৰাই দিব লাগিব। এইখিনি জিৰা, জৈন, ক'লা কালা জিৰা, তাৰপিছত 2টা জিৰাই দিছোঁ, ধনিয়া অলপমান খুন্দি পানি এনেকৈ কৰি চব গুটি ইয়াত দি দিছোঁ, মিহল কৰি দিছোঁ আৰু লৰাই দিছোঁ ভালমতে। ধুনীয়াকৈ লৰাই দিম এতিয়া, লৰাই দি ভাজি খাওঁ বুলি ক'লেও খাব পৰা হ'ব তাৰমানে। হ'লেও তাৰমানে এনেকৈ কৰি ভাজি ধুনীয়াকৈ মছলাখিনি ইয়াত মিহল হ'বলৈ দিছোঁ। পানী দি দিলে যে চব্জিয়ে হৈ যাব আৰু। এইখিনি মই চব্জি বনোৱা নাই, মই আচাৰহে বনাইছোঁ দেই। আপোনালোকে এনেকৈ বনাই খাবচোন, বৰ ধুনীয়া লাগে খাবলৈ। এতিয়া মছলা গোন্ধটো বৰ ধুনীয়াকৈ ওলাইছে, ভাবিবই নোৱাৰি কলডিলৰ আচাৰ বুলি। কিন্তু কলডিলটো সকলোৱে খাব লাগে, যিসকলে বেয়া পায় এনেকৈ অকণমান অকণমান খাব পাৰিব। সেইবুলিয়ে এনেকৈ কৈ বনাইছোঁ আৰু আপোনালোককো শ্বেয়াৰ কৰি দিছোঁ, আপোনালোকেও বনাই খাব পাৰিব। যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই আৰু শ্বেয়াৰ কৰি দিব। মই এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ ৰাখি থ'ম। এনেদৰে ইয়াত ভিনেগাৰ দি শেষত বটলত ধুনীয়াকৈ ভৰাই থৈ দিব পাৰিম। এতিয়া ঠাণ্ডা হ'বলৈ দিছোঁ এনেদৰে। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈও আপোনালোকৰ পৰা সহায় পাম বুলি ভাবিছোঁ। আৰু আজি মই ভিডিঅ'টো ইমানতে কলডিলৰ আচাৰ সমাপ্ত কৰিছোঁ।